অসম চৰকাৰৰ তৰফৰ পৰা 1 লাখ নিযুক্তিৰ অংশ হিচাপে ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ অধীনত এল পি অ' ইউ পিৰ ক্ষেত্ৰত যিসমূহ এচিষ্টেণ্ট টিচাৰ ছায়েন্স টিচাৰ আৰু ইউ পিৰ ক্ষেত্ৰত এচিষ্টেণ্ট টিচাৰ পোষ্টৰ বাবে নিযুক্তি প্ৰক্ৰিয়া ফাইনেল মেৰিট লিষ্ট সেইসমূহ আজি ৰাতিলৈ প্ৰকাশ পাব। এই ফাইনেল মেৰিট লিষ্টত প্ৰথম প্ৰয়োজনত মেৰিট লিষ্টত নাম অহা প্ৰাৰ্থীসকলৰ নাম থকাৰ উপৰিও যিহেতু বহুসংখ্যক প্ৰাৰ্থী ক্ষেত্ৰত এল পি ইউ পি ছিলেক্ট আছিল গতিকে বা তেওঁলোকৰ দুই তিনিখনৰ নাম আছিল এই ফাইনেল যি মেৰিট লিষ্ট সেই মেৰিট লিষ্টৰ ক্ষেত্ৰত তেওঁলোকৰ বহুত নতুন প্ৰাৰ্থীৰ নাম সোমাব। যিসকল প্ৰাৰ্থীৰ নম্বৰ পইণ্টত অতি কম নম্বৰৰ বাবে কমি গৈছিল ধৰক 0.1 বা 0.2 এনেকুৱা নম্বৰৰ বাবে তেওঁলোকে অহা নাছিল প্ৰথম প্ৰয়োজনৰ মেৰিট লিষ্টত সেই প্ৰাৰ্থীসকলৰ নামো এই যি ফাইনেল মেৰিট লিষ্ট ওলাব তাত সোমাব। গতিকে আপোনালোক যিসকলৰ অতি কম নম্বৰৰ বাবে বঞ্চিত হৈছিল তেওঁলোকৰ বাবে ভাল কৰা আহিব। কেৱলমাত্ৰ আপোনালোকে ফাইনেল মেৰিট লিষ্টলৈ ৱেইট কৰক কাৰণ ইয়াত নতুন প্ৰাৰ্থীৰ নাম অন্তৰ্ভুক্ত হ'ব। এই ভাল খবৰটো আপোনালোকৰ লগত জনালোঁ। ধন্যবাদ।